বালভৰি জাদুত হিৰণত অষ্ট্ৰেলিয়াৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ দুবাৰৰ চেম্পিয়ন আৰ্জেণ্টিনাৰ বিশ্বকাপৰ নকআউটত প্ৰথম গ'ল মেছিৰ গ্ৰুপ লীগৰ প্ৰথমখন মেচত ছৌদি আৰৱৰ বিৰুদ্ধে পৰাস্ত হৈছিল মেছি বাহিনী কিন্তু ইয়াৰ পাছতে পৰৱৰ্তী দুখন মেচত জয়েৰে প্ৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰে আৰ্জেণ্টিনা প্ৰি কোৱাৰ্টাৰত উজলি উঠিল মেছি বাহিনী খেলৰ 35 মিনিটত মেছিয়ে অগ্ৰগতি প্ৰদান কৰে দলক বিশ্বকাপত মেছিৰ এইটো নৱম গ'ল মেচৰ দ্বিতীয় বৰ্ধিত আৰ্জেণ্টিনাই 2-0 অগ্ৰগতি প্ৰদান কৰে অষ্ট্ৰেলিয়াই 77 মিনিটত গ'ল দি ব্যৱধান 2-1 হ্ৰাস কৰে আন এখন খেলত লুই ভান গাৰ্লেৰ দল নেডাৰলেণ্ডে আমেৰিকাক 3-1 গ'লৰ ব্যৱধানত পৰাস্ত কৰি কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ কৰে নেডাৰলেণ্ডৰ জয়ৰ নায়ক ডেনজেল জামফ্ৰাজে ডেনজেলে এটা গ'ল দিয়াৰ লগতে দুটা গ'লত সহযোগ আন দুটা গ'ল দিয়ে মেমফিছ ডিপে আৰু ডালি ব্লাইডে কোৱাৰ্টাৰ ফাইনেলত নেডাৰলেণ্ডে খেলিব আৰ্জেণ্টিনাৰ বিৰুদ্ধে বিশ্বকাপত নেডাৰলেণ্ডে দুবাৰকৈ ৰাণাৰ্ছ আপৰ সন্মান লাভ কৰে আনহাতে ভাৰতীয় সময় অনুসৰি নিশা 12:30 প্ৰাক্তন চেম্পিয়ন ইংলেণ্ডে খেলিব ছেনেগালৰ বিৰুদ্ধে স্পৰ্টছ ডেস্ক এনবি নিউজ